নমস্কাৰ বন্ধু বান্ধৱীসকল, নৱজানী হেকা চেনেলটোৰ আন এটা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দীঘলীপুখুৰীৰ পাৰত থকা ৱাৰ মেমৰিয়েল পাৰ্কখনলৈ লৈ যাম বুলি ভাবিছোঁ। কিন্তু তাৰ আগতে মিষ্টাৰৰ ক্ৰিকেটৰ জোতাযোৰ ফাটিছে। জোতাযোৰ কিনিবৰ কাৰণে আমি নেহেৰু ষ্টেডিয়ামৰ ওচৰত থকা এখন দোকানত সোমাই আছোঁ আৰু জোতাযোৰ কিনি লওক, তাৰপাছত আপোনালোকক লৈ যাম পাৰ্কখনলৈ। এইখিনিতে লন টেনিছৰ ৰেকেট এখন বনাই আছে, মোৰ ভাল লাগিলে চ' ভিডিঅ'টো অকণমান বনাই দিলোঁ। আৰু এতিয়া আমাৰ জোতা কিনা হৈ গ'ল। জোতা কিনা হৈ যোৱাৰ পাছত এতিয়া আমি গৈ আছোঁ ৱাৰ মেমৰিয়েল পাৰ্কখনলৈ। আৰু পাৰ্কখন আছে দীঘলীপুখুৰীৰ পাৰত আৰু ৱাৰ মেমৰিয়েল অৰ্থাৎ যুদ্ধ স্মাৰক, শৰাইঘাট যুদ্ধত যিখিনি স্মৃতি, সেই স্মৃতিখিনি ইয়াত সজীৱ কৰি ৰাখিছে আৰু এই পাৰ্কখন সেইসকল ব্যক্তিক ডেডিকেট কৰি বনাইছে যিসকলে শৰাইঘাট যুদ্ধত মোগলৰ বিৰুদ্ধে যুঁজিছিলে। পাৰ্কখনত কোনো এণ্ট্ৰি ফিজ নালাগে, মাত্ৰ আপোনালোকৰ নিজৰ ইচ্ছামতে আপোনালোকে ডনেশ্যন দিব পাৰে, কিবা অলপ যি মন যায় আপোনালোকে যি মন যায় আৰু তাকে দিব পাৰে। আৰু পাৰ্কখন সপ্তাহটোৰ আটাইকেইটা দিনেই খোলা থাকে, কিন্তু মঙলবাৰে বন্ধ থাকে আৰু ৰাতিপুৱা 10 বজাত খোলে আৰু গধূলি 8মান বজাত বন্ধ হয় পাৰ্কখন। তেতিয়াহ'লে আহকচোন উপভোগ কৰোঁ। ৰ'ব ৰ'ব ৰ'ব, লগতে এটা কথা, যদি আপোনালোকে নতুনকৈ মোৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পোনপ্ৰথমেই আপোনালোকে চাবলৈ পায়। তেতিয়াহ'লে আহকচোন উপভোগ কৰোঁ। লগতে আৰু এটা কথা, ভিতৰত কিন্তু কোনো ধৰণৰ পেকেট বা গুটখাজাতীয় বস্তু সোমোৱাবলৈ নিদিয়ে। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব আৰু লগতে লাইক এটা কৰি দিব।